মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া অসমৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিলে সময়ে সময়ে তেখেতে জিলাৰ সভাপতিসকলৰ লগত লগ হয় তেওঁলোকৰ লগত বিভিন্ন আলাপ আলোচনাত হয় কি ধৰণে পাৰ্টিৰ কাম হৈছে তেওঁ সময়ে সময়ে প্ৰত্যেকখন মিটিঙত তেওঁ থাকে গতিকে এইটো সম্পূৰ্ণ মিছা কথা আৰু এজন মুখ্যমন্ত্ৰী বিভিন্ন কাম লৈ দিল্লীলৈ গৈছে তেওঁতো প্ৰায়ৰে এপইণ্টমেণ্ট লোৱা নাছিলে গতিকে মূৰামূৰি সময়ত কোনোবা যেতিয়া গৈছে হয়তো অলপ খেলিমেলি হৈছে পিছতো তেওঁ লগো কৰিছে আৰু তেওঁক সন্মান সহকাৰে তেওঁক কেবিনেট মৰ্যাদা দি পেলাই এটা পষ্টো দিছিলে আপোনালোকে সকলোখিনিয়ে জানে গতিকে এনেকুৱা ধৰণৰ বাতৰিৰ দ্বাৰা বিভ্ৰান্তিৰ সৃষ্টি নকৰিবলৈ আমি বাৰে বাৰে অনুৰোধ কৰি আছোঁ কাৰণ আমাৰ দলটো আমাৰ কাৰণে শ্ৰেষ্ঠ আমি একো পুৱাৰ আশাত ভাৰতীয় জনতা পাৰ্টি কৰা নাই আমি টিকেট পাম টিকেট পালে বিজেপি কৰিম টিকেট নাপালে বিজেপি নকৰিম আমি সাংসদ হ'ব লাগিব বিধায়ক হ'ব লাগিব আমাৰ নিচিনা লাখ লাখ বিজেপি কৰ্মী অসমত কাম কৰি গৈ আছে নিস্বাৰ্থভাৱে কাম কৰি গৈ আছে কেইজনমান ব্যক্তিগত কেইজনমান মানুহে কেৱল মাত্ৰ ব্যক্তিগত স্বাৰ্থত সময়ে সময়ে ইলেকশ্যনৰ আগে আগে এনেকুৱা ধৰণৰ ঘটনা ঘটিব আকৌ কিবা এটা পোষ্ট পোৱাৰ আগে আগে এনেকুৱা ধৰণৰ ৰাজনৈতিক ষড়যন্ত্ৰ কৰিব অভিসন্ধি কৰিব দলটোক বদনাম কৰিব ভাৰতীয় জনতা পাৰ্টিৰ যি ছবি আছে সেই জনমানসত ম্লান কৰিবলৈ চেষ্টা কৰিব আমি এইটো কেতিয়াও কিবা এটা পাবৰ কাৰণে আৰু যেতিয়াই দেখিছোঁ এনেকুৱা ধৰণৰ বস্তু কৈ দিয়াৰ লগে লগে কিবা এটা বস্তু পালে লগে লগে ঠিক হৈ গ'ল কেৱলমাত্ৰ ৰাজনীতি ব্যক্তিগত স্বাৰ্থৰ কাৰণে নেকি আমি যিটো কথা কৈ থাকোঁ যে ভাৰতীয় জনতা পাৰ্টি পাৰ্টি উইথ এ ডিফাৰেঞ্চ অন্যান্য ৰাজনৈতিক দলতকৈ সুকীয়া দেশ আমাৰ কাৰণে শ্ৰেষ্ঠ তাৰপিছত আমাৰ দল ব্যক্তি শেষত এই ধৰণৰ আমি কোৱা কথা নেকি কেতিয়াও কোৱা কথা নহয় আমি সেনেকুৱা ধৰণৰ ফ'ল' কৰোঁ আমি সাধাৰণ কাৰ্যকৰ্তা আমি দলটোক ভাল পাওঁ আৰু দলৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ যদি কোনোবাই কৰে ব্যক্তিগত স্বাৰ্থৰ সিজোৱাৰ কাৰণে আমি তাৰ বিৰোধিতা সদায় কৰি গৈ যাম আমি ইয়াত ক'বলগীয়া আমাৰ একো নাই নিশ্চয় সুবিধাবাদী বুলি আখ্যা দিবলৈ ৰাইজে ক'বলৈ আৰম্ভ কৰিছে যেতিয়াই যেতিয়াই ব্যক্তিগত স্বাৰ্থ পূৰণ নহয় তেতিয়াই মিডিয়াৰ আগত গৈ বিভিন্ন ধৰণৰ কথা ক'ব ইম'চনেল ব্লেকমেইল কৰিব সাধাৰণ যি কাৰ্যকৰ্তা আছে ইম'চনেল ব্লেকমেইল কৰিব ৰাইজৰ হাততো তথ্য আছে আমাৰ হাততো তথ্য আছে তেওঁ যেতিয়া পাৱাৰত আছিল তেওঁ তাক কি ব্যৱহাৰ কৰিছিলে আমি যে উদাহৰণ দিলোঁ ৰেখা বাইদেউৰ কথা ৰেখা শৰ্মাৰ কথা উপেন বাইনৰ কথা তেওঁলোক ভুক্তভোগী তেওঁলোকৰ ওচৰত গ'লে আপোনালোকক তেওঁলোকে ক'ব যিটো সময়ত বিজেপিৰ কোনো চিন চাব নাছিলে কেৱল মাত্ৰ বিজেপিৰ দলটোক ভাল পাই পেলাই ৰাইজ কাম কৰিবলৈ আহিছিলে যি দুই চাৰিজন মানুহ আছিল বিজেপিক ভাল পাইছিল দেশ জাতি মাটিক ভাল পাইছিল কাৰণে বিজেপিৰ কাম কৰিব আহিছিল তেওঁলোকক ব্যক্তিগত স্বাৰ্থ সিদ্ধিৰ কাৰণে ৰাজনৈতিক ষড়যন্ত্ৰৰ তেওঁলোক বলি হৈছিল আৰু কান্দি পেলাই বিজেপি ত্যাগ কৰিবলগীয়া বহু কৰ্মী আছে আমাৰ মাজতো আজি বহি আছে আৰু আমাৰ নগাঁৱত মৰিগাঁও হওক হোজাই হওক নগাঁৱত হওক এনেকুৱা বহু মানুহ আছে বহু উদাহৰণ আছে গতিকে তেওঁৰ নৈতিক অধিকাৰ নাই এই কথা ক'বলৈ আৰু এটা কথাই কওঁ তেওঁ কিবা স্বাৰ্থ কিবা সিদ্ধি কৰিবলগীয়া আছে কৰক দলীয় নেতৃত্বৰ লগত গৈ পেলাই কথা পাতক কিন্তু প্ৰেছ মিট দি পেলাই মিডিয়াৰ আগত এনেকুৱা কৰি পেলাই আমাৰ নিচিনা সাধাৰণ মানুহবিলাকৰ কাৰ্যকৰ্তাসকলৰ মনত যাতে কষ্ট কাৰণে আমিও এই কিছুমান কথা আমি দুদিনৰ পৰা আমি বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে আমি পৰিলক্ষিত কৰিছোঁ আমি সাধাৰণ ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা হিচাপে আমি খুব দুখ পাইছোঁ কাৰণ আমাৰ প্ৰত্যেকজন কাৰ্যকৰ্তাৰ কাৰণে আমি এটা কথাই কওঁ যে কাণ্ট্ৰি ফাৰ্ষ্ট পাৰ্টি ছেকেণ্ড আৰু ছেল্ফ লাষ্ট ব্যক্তিগত স্বাৰ্থ ব্যক্তিগত টিকেট পোৱা নোপোৱা সেইবিলাক পিছৰ আমাৰ সাধাৰণ কাৰ্যকৰ্তাসকলৰ মাজত যাতে বিভ্ৰান্তিৰ সৃষ্টি নকৰে আজি আমাৰ ওচৰত আমি অলপ ডাটাও লৈ আহিছোঁ যে যিটো নগাঁও লোকসভা সমষ্টিৰ কথা কৈছে আৰু নগাঁও লোকসভা সমষ্টিৰ ডিলিমিটেশ্যনৰ পিছত যে অলপ সীমাৰ পৰিৱৰ্তন হৈছে সমষ্টি আমাৰ কিছুমান আমাৰ হাতৰ পৰা ওলাই গৈছে বা কিছুমান আমাৰ হাতত নতুনকৈ সোমাব কিন্তু আপোনালোকে ইয়াতে যদি দেখিবলৈ পায় যে যোৱা 20 বছৰত নগাঁও আমাৰ অবিভক্ত নগাঁও জিলাৰ যি 14টা সমষ্টি আছে আমাৰ নগাঁও জিলা হোজাই জিলা আৰু মৰিগাঁও জিলা এই অবিভক্ত নগাঁও জিলাৰ 14টা সমষ্টিত কি ধৰণে আমাৰ ভোটাৰ্ছ মানে আমাৰ জনগাঁথনি পৰিৱৰ্তন হৈছে ভোটাৰ্ছ পৰিৱৰ্তন হৈছে এইবিলাক আমি ইয়াতে পৰিলক্ষিত কৰিছোঁ আৰু ইলেকশ্যন কমিশ্যনক আমি ধন্যবাদ জনাইছোঁ তেওঁলোকে যিধৰণে বনাইছে আমি সম্পূৰ্ণৰূপে আশাবাদী যে যিধৰণে আমাৰ ডিলিমিটেশ্যনত আমাৰ সমষ্টিসমূহ বনাইছে আমি নিশ্চয়কৈ জিকিব পাৰিম কাৰণ 20 বছৰ আগত যিটো জনগাঁথনি আছিলে আমাৰ আমি সকলোৱে জানো 4 বাৰকৈ আমাৰ ইয়াতে বিজেপিৰ সাংসদ আছিলে কিন্তু যোৱা 20 বছৰ আগত বা 25 বছৰ আগত যিটো জনগাঁথনি আছিলে আজিৰ তাৰিখত সেইটো জনগাঁথনি নাই সম্পূৰ্ণৰূপে পৰিৱৰ্তন হৈছে
যোৱাবাৰ লোকসভা নিৰ্বাচনতো আমি যদি দেখিবলৈ পাওঁ, আমি ৰহা সমষ্টিও আমি হাৰিছোঁ বা আমি সদৰ সমষ্টিটো আমি কমকৈ লিড লৈছিলোঁ বা বিভিন্ন সমষ্টিত বিভিন্ন ধৰণৰ ভোটাৰ যিটো পৰিৱৰ্তন হৈছিল তাৰ কাৰণে আমাৰ ৰিজাল্টটো ফলপ্ৰসূ হোৱা নাছিল। গতিকে এইটো আমি ইয়াতে এটা দিছোঁ আৰু এইটোৱে কওঁ, আমি আমাৰ জ্যেষ্ঠ যিসকল কাৰ্যকৰ্তা আছে আমি তেওঁলোকক অনুৰোধ জনাব বিচাৰিছোঁ এনেকুৱা ধৰণৰ মন্তব্য যাতে নিদিয়ে। সমগ্ৰ অসমত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে যিধৰণে নিষ্ঠাৰে দলটোৰ কাৰণে কাম কৰি গৈ আছে তেওঁলোকৰ মাজত যাতে এনেকুৱা ধৰণৰ ভাৱ সৃষ্টি নকৰে, কাৰণ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নীতি আৰু আদৰ্শত বিশ্বাসী এটা দল। আমি নতুনজনক আমি মৰম কৰোঁ আৰু পুৰণাজনক আমি শ্ৰদ্ধা কৰোঁ, আমি একেলগে মিলি পেলাই আমি ভাৰতীয় জনতা পাৰ্টী আগবঢ়াই লৈ গৈ আছোঁ। গতিকে আমি এইটোৱে অনুৰোধ জনাব বিচাৰিছোঁ যাতে এনেকুৱা ধৰণৰ যাতে পৰিৱেশ সৃষ্টি নকৰে কেৱল নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে, কাৰণে আমি সকলোৱে জানো দলে তেওঁলোকক বহুত দিছে, তেওঁলোকে দলৰ পৰা বহুতখিনি পাইছে আৰু এইটোৱে এতিয়া তেওঁলোকৰ সময় যে দলক তেওঁলোকে অলপ নিস্বাৰ্থভাৱে দলৰ কাৰণে চিন্তা কৰক, দলৰ কাৰণে কাম কৰক, এনেকুৱা ধৰণৰ মন্তব্যৰ পৰা বিৰত থাকক যাতে দলীয় যিখিনি কাৰ্যকৰ্তা আছে তেওঁলোকৰ মাজত যাতে বিভ্ৰান্তিৰ সৃষ্টি নহয়। নিশ্চয় তেওঁলোকৰ হ'ব পাৰে, তেওঁলোকৰ কথা আমি গম নাপাওঁ, তেওঁলোকৰ এনেকুৱা টনা আজোৰা হ'ব পাৰে। চাওক, 2014 চনত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত দিল্লীত ভাৰতীয় জনতা পাৰ্টীয়ে শাসনলৈ আহে। 2016 চনত অসমত ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখন আহে। তাৰপিছত এই গোটেই বস্তুবিলাক আমি যদি চাওঁ যে 2016 চনৰ পিছত ন পুৰণিৰ বস্তুখিনি মানুহে একাংশই আনিবলৈ চেষ্টা কৰিছে। এতিয়া আমি যদি 2014 চনৰ আগলৈকে ঘূৰি যাওঁ, ৰাজেন গোহাঁই ডাঙৰীয়া 2014 চনৰ আগতো মানে 2015 চনলৈকে 2016 চনলৈকে তেওঁ 4 বাৰকৈ সাংসদ হ'ল, কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী হ'ল। তেওঁ নিজৰ বুকুত হাত দি সোধক, সেইটো সময়ত যিসকল ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মীয়ে কাম কৰিব আহিছিল তেওঁলোকে কিহৰ স্বাৰ্থত আহিছিল? চৰকাৰটো আজি আছে, 2016 চনত আহিছে, 2021ত আহিছে, নিস্বাৰ্থভাৱে দলটোক ভাল পাই পেলাই আহিছিলে, দেশ জাতি মাটিৰ কথা চিন্তা কৰি আহিছিল। কিন্তু বহু লোক আমি জানো, বহুত লোক চকুৰ পানী উলিয়াই কান্দি পেলাই ভাৰতীয় জনতা পাৰ্টী ত্যাগ কৰিবলৈ বাধ্য কৰোৱা হৈছিলে কেৱল মাত্ৰ কাৰোবাৰ ৰাজনৈতিক স্বাৰ্থ সুৰক্ষিত হৈ থাকিবৰ কাৰণে। গতিকে তেনে ব্যক্তিয়ে নৈতিক এই ধৰণৰ কথা কোৱাৰ নৈতিক অধিকাৰ নাই। আৰু এই যে নতুন পুৰণাৰ কথাবোৰ পাই কয়, সময়ে সময়ে মই আগতেও কৈছোঁ যে যেতিয়াই কিবা পাবলগীয়া হয় তেনেকুৱা এনেকুৱা ধৰণৰ ষ্টেটমেণ্টবিলাক দিয়ে। আপোনালোকে এইমছৰ কথাখিনিও গম পায়, এইমছৰ আন্দোলনত কোনোবাই গৈ পেলাই তাতে বহিছিলে, তাৰপিছত তেওঁক মাতি নি পেলাই যেতিয়া তাতে মন্ত্ৰিত্ব দিয়ে তাৰপিছত এইমছৰ আন্দোলনটো নাইকিয়া হৈ যায়। গতিকে আজি তেওঁৰ সেই নৈতিক অধিকাৰ নাই। আজি ৰেখা শৰ্মা বাইদেউক আপোনালোকে নিশ্চয় চিনি পায়, 1996ত তেওঁ ইলেকশ্যন খেলিছিল নগাঁও, হৰেণ গোহাঁই হৰেণ দা ঢুকাই গ'ল, উপেন বাৰেণ এতিয়াও জীয়াই আছে, সেইদিনা মুখ্যমন্ত্ৰী মহোদয়ে তেওঁক মাতি নি পেলাই গোটেই অসমৰ যিমান পুৰণা কাৰ্যকৰ্তা আছিলে, আমাৰ অফিচ যোনদিনাখন লোৱা হৈছিলে আমাৰ বিজেপি নেতৃত্বই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁলোকক সন্মান দিছিলে। তেওঁ বেমাৰত পৰি আছিল, আমি অনুৰোধ কৰিলোঁ জনসংঘৰ দিনৰ তেওঁ ভাৰতীয় জনতা পাৰ্টী তেওঁক এটা এককালীন সাহাৰ্য দিছিল, যোৱা পৰহি দিনাখনো আমি সহায় কৰিছোঁ। সেইবিলাক মানুহে কান্দি কান্দি ভাৰতীয় জনতা পাৰ্টী ত্যাগ কৰিবলৈ বাধ্য হৈছিল কাৰোবাৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে। গতিকে আমি কেতিয়াও সহ্য নকৰিম, কাৰণ আমি একদম সাধাৰণ কাৰ্যকৰ্তা, আমি দলটোক ভাল পাওঁ, আমাৰ ইয়াত ব্যক্তিগত স্বাৰ্থ একো নাই। কোনোবাই নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে দলটোৰ নামটো লৈ পেলাই মিডিয়াৰ আগত এই ধৰণৰ কথা কৈ থাকিব আৰু গোটেই অসমত থকা বিজেপিৰ যিকেইখন যিসকল সাধাৰণ কৰ্মী আছে তেওঁলোকৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিব, ন পুৰণি বা বেলেগ কিবাকিবি হওক, আমি এইটো কেতিয়াও পক্ষপাতি নলওঁ। আমাৰ কথা হ'ল দল ফাৰ্ষ্ট। আজি বিভিন্ন ধৰণৰ ঘটনা আছে, গোটেই নগাঁৱৰ ৰাইজে জানিব, গোটেই নগাঁৱৰ ৰাইজে জানিব, তেওঁ পাৱাৰত থাকোঁতে, তেওঁ ক্ষমতাত থাকিলে, তেওঁ এম পি হৈ থাকোঁতে, তেওঁ মন্ত্ৰী হৈ থাকোঁতে, তেওঁ কোনজন কাৰ্যকৰ্তাৰ কাৰণে কি কৰিলে, দলটোৰ কাৰণে কি কৰিলে। গতিকে এই ধৰণৰ কথা যাতে নকয় আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বৰ ওপৰত সম্পূৰ্ণ আস্থা আছে, বিশ্বাস আছে, আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আস্থা আছে আৰু তেওঁ যিধৰণে কাম কৰি গৈ আছে, গতিকে নিশ্চয় আজি অসম 100% সুৰক্ষিত হৈ থাকিব আৰু আমাৰ অসম ভাৰতৰ ভিতৰত এখন শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা লাভ কৰিব পাৰিব। আপোনাৰ
নিশ্চয় ব্লেকমেইলিং কৰিব লাগি কৰিছে বুলি আমি ভাবিম, কাৰণ আমিও যেতিয়া ৰাইজৰ মাজত থাকোঁ, ৰাইজে যেতিয়া বিভিন্ন ধৰণৰ কথা কয় আমি ভাবিবলৈ বাধ্য হ'ম, কাৰণ সময়ে সময়ে এনেকুৱা ধৰণৰ কথাবোৰ কিয় উলিয়াই থাকে।